থালিখন বন্ধুসকল লাগিছেনে? এতিয়া হ'লে ভাত খাবলৈ আৰম্ভ কৰিছোঁ আৰু দেই। দিনটো কষ্ট কৰিছোঁ, পথাৰৰ পৰা আহিছোঁ। আজি এজনে কৈছে যে লাহন তোমাৰ চেহেৰাটো কিবা তাম বৰণ হৈ গৈছে, উপায় নাই, নহয় জানো? এতিয়া গধূলি ভাতমুঠি খাই বৈ সোনকালে শুব লাগিব, আৰু অহাকালি ৰাতিপুৱা এটা খুব সুন্দৰ ধামাকা ভিডিঅ' আহিবলৈ প্ৰস্তুতি কৰিব লাগিব। মানে পথাৰৰ, মানে মই আজিলৈকে পথাৰৰ ভিডিঅ' দিয়া নাই সম্পূৰ্ণ, মানে ভূঁই চুঁই ৰোৱাৰ পৰা ধৰি সকলোখিনি দিব চেষ্টা কৰিম। ঠিক আছে, এতিয়া ভাতটো খাই লওঁ। আপোনালোকে খালে নে? যদিও বা নাই খোৱা, সকলোৱে খাই বৈ লওক। আৰু এতিয়া মই হ'লে আৰম্ভ কৰোঁ আৰু দেই, যথেষ্ট কষ্ট লৈছে আৰু টোপনি আহিছে বিশেষকৈ। চিৰা এই দিছে নহয়, জাং জাংকৈ এটাহে কিন্তু দেই, আইফালে আছে গাহৰি। চিৰা ভজা মাছ খাবা, বাতি দিয়া না, তুমি খাবা না? মই সব খাই দিম, মইলো মই যাম, এনেও মইমে লাজ নকৰিবি। জন্ম বিবাহ মৃত্যু কোনো ক'ব নোৱাৰে, খোৱাটো খাবই লাগিব, নিজৰ পেটটো নেমাও নহয়, শুকানকৈ বজা নাথাকে, কাম কৰোঁ, খামেই, কষ্ট কৰিম, যেতিয়া পেটটোকো কষ্ট পাব, নিদো মাছ ভালকৈ খাম, উপায় নাই। আৰু এইফালে গাহৰি, কষ্ট কৰা মানুহে গম পায় কষ্ট কৰা মোৰ জনৰ কষ্ট কিমান হয়, আল এখন খোৱা কিজনে কি জানে। এক আঁঠু পানীত যেতিয়া কোৰ মাৰিব লাগিব, আলি দিব লাগিব, আধা কিলোমিটাৰ, আধা কিলোমিটাৰ হ'ব নাই এডোখৰ, এক কিলোমিটাৰ, এক কিলোমিটাৰ হ'ব। কান্ধত যেতিয়া কঠীয়া লৈ দৌৰিব লাগিব, পকৰ দি পুপু বৈ যাব, নাই হেৰি টেঙা খাইছে নহয়, খৰিচা টেঙা আছে, খৰিচা টেঙা আছে নহয়, এতিয়া এইটো খাই দিলে মানে দুটা টেঙা খাব নাপায়। হাতটো খাই লওঁ, হা হাতটো, মোৰ মানুহজনীলৈ মই ফুপজহি মৰা নাই, মোৰ মানুহজনীক লৈ মই গৌৰৱ কৰোঁ, চিত্ৰাংগা বড়ো। মোৰ মানুহজনে যিখন গামোচা বৈ দিব নহয় বা যিটো ফুল বৈ দিব, আপুনি কিন্তু সেইটো বৈ দিব নোৱাৰে, আপোনাৰ অকাত নাই বুলি কৈছোঁ মই। আপুনি বড়ো মানুহ হ'ব পাৰে, আপোনাৰ অকাত নাই, এনেকুৱা ধৰণৰ মন্তব্য নকৰিব। যদি আপোনাৰ দম আছে তেতিয়াহ'লে একপি ফটো মাৰি আপুনি নিজে বোৱা এনেকৈ ফটো মাৰি দিলে, গামোচাখন বৈ ফটো মাৰি দিলে নহ'ব, কিন্তু আপুনি ডাইৰেক্ট ফুল তোলাৰ পৰা ধৰি একপি ফটো মোক দিব, এটা ভিডিঅ' বনাই দেখাব, তেতিয়া মই আপোনাক ক'ম যে আপুনি এগৰাকী সঠিক মানে শিপিনী। মোৰ মানুহগৰাকীয়ে বোৱা মই এটা সম্পূৰ্ণ ভিডিঅ' কৰি কিনে আপোনাক মই এটা ফুল দেখাম, এখন গামোচাৰ ফুল দেখাম, তাৰপিছত আপুনি মোক ক'ব। মোৰ মানুহগৰাকীয়ে বৈ মোক কান্ধত প্ৰত্যেক বছৰে বহাগত দিয়ে, আপোনাৰ লাজ লাগিবলৈ আহিলে আপোনাৰ, মই ফটো দি নামাও, মোৰ মাইকীজনীয়ে পকৰ নোজোকায়,
ไม่ใช่ไงพกจุกไก่ไปนี่บิวัสกูต้องมาเสียสตางค์ก่อนเลยมาบาทขายบิวัสกูต้องดูดิคุณไปแบบไปนะฮะ direct สายเดียวดิเลยฮุลสิทธาก็ท่ามาก้าวมวยเตลน่ะมั่งเลยฮะโอคาตมูฮัทบาท